पानी मारी घुराइ दियो ओए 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 आजी रंगल ले जो आओ বানপানী ক্ষেত্রত মানে এইটুকু হৈছে মাছ জাকপাই গৈছিল যোৱাকালি জোগা বুলি ইয়াৰ পিছত তাৰপৰা গধূলা সময়ত আকৌ জাকৰ লগত দিয়া হৈছিল জাকৰ লগৰ পৰা আকৌ তাকে এই ঠাইবিলাক গুচি গৈছিল আজি ক'ত উদ্ধাৰ হৈছে হে ক'ত উদ্ধাৰ হৈছে ৰাতিটো আমাৰ এই এই হাতী পোৱালিটো এতিয়া অসুস্থ হৈ আছে নেকি অসুস্থ প্ৰথম অসুস্থ এতিয়া ৰেস্কিউ কৰিব কাজিৰঙাৰ পৰা এই ৰেঞ্জৰ চাৰে যোগাযোগ কৰি আহিছে বৰ্তমান গাড়ী আহি আছে ৰেস্কিউ কৰিব কাজিৰঙালৈ ৰেস্কিউ চেণ্টাৰলৈ কাজিৰঙাত লৈ যাব কাজিৰঙা কি বানপানীত উঠি আহিছে বানপানীত মানে বানপানীৰ কাৰণে মানে দিগবিদিক হেৰুৱাইছে আৰু চাৰিওপিনে পানীটো আৰু সুস্থ হ'বলৈ হৈ আছে